দেশৰ বিশিষ্ট উদ্যোগপতি গৌতম আদানীয়ে ভোটাধিকাৰ সাব্যস্ত কৰাৰ দৃশ্য এই মুহূৰ্তত আপোনালোকলৈ আগবঢ়াম। আমি দেখুৱাম গৌতম আদানীয়ে ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ অহা দৃশ্য। এয়া গৌতম আদানী নিজৰ অধিকাৰ সাব্যস্ত কৰিবলৈ আহিল। সপত্নীক গৌতম আদানীয়ে সাব্যস্ত কৰিলে ভোটাধিকাৰ। গুজৰাটৰ এটা ভোটগ্ৰহণ কেন্দ্ৰত ভোটাধিকাৰ সাব্যস্ত কৰিলে গৌতম আদানী। আৰু ভোটাধিকাৰ সাব্যস্ত কৰি ওলাই আহি তেওঁ ভোটদানৰ চিহ্ন আঙুলিত লোৱা চিহ্ন দেখুৱাই কটকটীয়া নিৰাপত্তাৰ মাজত ভোটাধিকাৰ সাব্যস্ত কৰি কি ক'লে শুনোৱা। ইয়া কটকটীয়া নিরাপত্তার মাজত ভোটাধিকার সাব্যস্ত করে ওলাই আহিল গৌতম আদানী। অবশ্যই মন্তব্য আগবঢ়ার পর বিরত থাকা পরিলক্ষিত হয়েছে। নিরাপত্তাজনিত কারণত মন্তব্য আগবঢ়া নাই। যথেষ্ট ভিড় দেখিবলৈ পোৱা হল গৌতম আদানী প্রবেশৰ লগে লগে ভোটগ্রহণ কেন্দ্রত। আৰু এইখিনি মুহূৰ্তত আমাৰ হাতলৈ আহিছে ভোটদানৰ হাৰ শেহতীয়া আপডেট। চাৰিত সমষ্টিৰ তৃতীয় পৰ্যায়ৰ ভোটদান পুৱা 11 বজালৈ অসমত এই পৰ্যন্ত 27.34% ভোটদান হৈছে। 11 বজাৰ আপডেট আমি জনাইছোঁ। গুৱাহাটীত 11 বজালৈ ভোটদানৰ হাৰ হৈছে 26.25%। কোকৰাঝাৰত ভোটদানৰ হাৰ 28.28%। বৰপেটাত 27.19% ভোটদান। লগতে ধুবুৰীত পুৱা 11 বজালৈ 27.77% ভোটদান। আমি দেখুৱাইছিলোঁ আপোনালোকক দেশৰ বিশিষ্ট উদ্যোগপতি গৌতম আদানীয়ে ভোটাধিকাৰ সাব্যস্ত কৰিলে। ভাষ্য আগবঢ়াম। अगले 5 साल में आपकी क्या ख्वाहिश है, क्या इंडिया कहाँ से कहाँ होना चाहिए सर? नहीं, इंडिया तो आगे बढ़ ही रहा है और आगे बढ़ता भी रहेगा। थैंक यू। এয়া গুজৰাটৰ মুখ্যমন্ত্ৰী ভূপেন্দ্ৰভাই পেটেল ভোটাধিকাৰ সাব্যস্ত কৰা তেওঁ পৰিলক্ষিত হৈছে। এয়া এন চি পিৰ নেতা শৰদ পাৱাৰ ভোটাধিকাৰ সাব্যস্ত কৰিছে। পুৱাই তেওঁ ভোট কেন্দ্ৰলৈ আহি ভোটাধিকাৰ সাব্যস্ত কৰে। এয়া সুপ্ৰিয়া সোলে ভোটাধিকাৰ সাব্যস্ত কৰে। মধ্যপ্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী জ্যোতিৰাদিত্য সিন্ধিয়াই ভোটাধিকাৰ সাব্যস্ত কৰে। কেন্দ্ৰীয় মন্ত্ৰী জ্যোতিৰাদিত্য সিন্ধিয়াৰো আজি ভাগ্য বন্দী হৈছে ইভিএমত। এয়া মল্লিকাৰ্জুন খাৰ্গে এআইচিচিৰ সভাপতি মল্লিকাৰ্জুন খাৰ্গেই ভোটাধিকাৰ সাব্যস্ত কৰিছে। বলিউডৰ জনপ্ৰিয় অভিনেতা দম্পতি এয়া ৰিতেশ দেশমুখ আৰু জেনলিয়া ডিসোজা দুয়োগৰাকী মহাৰাষ্ট্ৰৰ এটা ভোটগ্ৰহণ কেন্দ্ৰত পুৱাই আহি শাৰী পাতি ভোটাধিকাৰ সাব্যস্ত কৰে। খবৰ আধাৰ অব্যাহত ৰাখিম। লৈছো আন এটি চমু বাণিজ্যিক বিৰতি। সেইকাৰণে ইফালে ইফালে যাব আৰু, মানে ইয়াৰ পৰা মই খাৰুপেটীয়াৰ পৰা ওদালগুৰিলৈ গৈছোঁ। হ'ব 20 কিলোমিটাৰ হ'ব আৰু। অঁ, এটা এটা মানে মানে এইটো এটা এক্সাৰচাইজ হয়। একো ভয় নালাগে আৰু ভাল লাগে, আৰাম লাগে, এক্সিডেণ্ট হয় নাই। যেনেকুৱা গাড়ী চলাই এনেকুৱা আমাৰ লগত চলাব পাৰিম, পটককৈ ব্ৰেক কৰিব। সেইকাৰণে মই ব্ৰেক লগোৱা নাই, কাৰণ আমাৰ লগ প্ৰফেশ্যনেল স্কেটিং। সেইকাৰণে আমাৰ লগত ব্ৰেক আছে, ব্ৰেক খুলি থ'লোঁ।
ব্রেক না লাগে। ফারুকের স্কেটিং চাই কোনোবাই র লাগি চাই, কোনোবাই প্রশংসা করে। লক্ষণীয়ভাবে অসমত এতিয়াও এনেধরনের খেলে জনপ্রিয়তা পাওয়া নাই, সেবাবে ফারুকের এই প্রদর্শন স্থানীয় অঞ্চলত হয়ে পড়েছে আকর্ষণের কারণ। মঙ্গলদৈর পৰা নবজ্যোতি মহন্ত রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। নমস্কার প্রিয় দর্শক, সকলকে স্বাগতম জানাইছো, মই পার্থ বৰা। প্রিয় দর্শক, মুসলমানসকলে সংরক্ষণ লাভ করব পারেনে? আর যদিহে মুসলমানসকলক সংরক্ষণ দেশত প্রদান করা হয়, সেয়া অসাংবিধানিক নেকি? সংবিধানে কি কয় এই সন্দর্ভত বিশ্লেষণ আগ্রহাব বিচাৰিছো। কারণ এইবার যে নির্বাচনী প্রচার, সেই প্রচারত সংরক্ষণের বিষয়টোয়ে শিরোনাম দখল করেছে। ভারতের গৃহমন্ত্রী অমিত শাহর একটা ভিডিওক মেনিপুলেট করে বিজেপিয়ে শাসনলৈ যদি এইবার আহে, সংরক্ষণ ব্যবস্থাক নির্মূল করব বলে এনে ধরনের ভুয়া বাতরি কংগ্রেসে চলাইছিল বলে বিজেপিয়ে দাবি করেছে। আর ভারতের গৃহমন্ত্রীগুলো আজি গুয়াহাটির এখন সংবাদমেলত মূলত কি কৈছিল আর ফেক ভিডিওট কি কোয়া হয়েছিল সকলো সকলো দেখাইছে, বা সেই দুইটা ভিডিওই সংবাদ মাধ্যমের যোগেদি রাইজক দেখাইছে। বিজেপিয়ে দাবি করেছে বিজেপি যদি শাসনলৈ আহে তেতিয়া এসসি এসটির যে ব্যবস্থা 1950 চনের পর চলি আছে সেই ব্যবস্থা বহাল থাকিব। বিজেপি এই প্রতিশ্রুতি প্রদান করেছে আর বিজেপিয়ে কেতিয়াও এই ব্যবস্থা নির্মূল হব বলে কোয়া নাই বলে গৃহমন্ত্রীগুলো ইতিমধ্যে স্পষ্ট করে দিছে। আর যখন ফেক ভিডিও উলিয়াইছিল, রাইজর মাজত বিতরণ করেছিল, সেই ভুয়া বাতরি প্রচার চলাইছিল, তেওঁলোকৰ বিরুদ্ধে দিল্লি আরক্ষী, অসম আরক্ষী বা রাজ্যের আন আরক্ষী গোটসমূহে গোচর রুজু করেছে, সেয়া অন্য এক বিষয়। আর তার সমান্তরালক আন এক বিষয়ে শিরোনাম দখল করেছে মুসলমানসকলের আরক্ষণ। বিজেপির শীর্ষ পর্যায়ের পর অভিযোগ উত্থাপন করা হয়েছে যদিহে কংগ্রেসের নেতৃত্বত সরকার গঠন করা হয় তেতিয়া কংগ্রেসে এসটি এসসির সংরক্ষণের আসন কাঢ়ি আনি, একটা অংশ কাঢ়ি আনি দেশের মুসলমানক সংরক্ষণ বা রিজার্ভেশন দিব বা মুসলমানের কারণে সংরক্ষণের ব্যবস্থা করব। এই বিষয়টি নতুন নহয়, বিগত সময় বিভিন্ন সময়ত এই বিষয়টোয় চর্চা লাভ করেছে। বিভিন্ন রাজ্যত, ভারতবর্ষের বিভিন্ন রাজ্যত মুসলমানসকলের কিছু কিছু গোটক, যুহ গোট পুয়া 11 বজালৈ চারিটা সমষ্টির তৃতীয় পর্যায়ের ভোটদানের হার কিমান আমি 11 বজার আপডেট আপনার জানাইছো। আমি পুনৰ জনাম, পুয়া 11 বজালৈ অসমত 27.34% ভোটদান, গুৱাহাটীত 11 বজালৈ ভোটদানের হার হল 26.25%, কোকৰাঝাৰত 28.28%, বৰপেটাত 27.19%, আর ধুবুরীত পুয়া 11 বজালৈ ভোটদানের হার হল 27.77%। অর্থাৎ কোকৰাঝাৰত এই পর্যন্ত ভোটদানের হার শীর্ষত থাকা পরিলক্ষিত হয়েছে। 11 বজার আপডেট অনুসরি অসমত এই পর্যন্ত ভোটদানের হার হল 27.34%, গুৱাহাটীত 11 বজালৈ ভোটদানের হার 26.25%, কোকৰাঝাৰত 28.28%, বৰপেটাত 27.19%, আর ধুবুরীত পুয়া 11 বজালৈ ভোটদানের হার 27.77%। এয়া গুৱাহাটীর সাংসদ, প্রাক্তন সাংসদ কুইন ওজা। কুইন ওজাই ভোটাধিকার সাব্যস্ত করবল অহা দৃশ্য দেখ। উত্তর প্রদেশের মুখ্যমন্ত্রী যোগী আদিত্যনাথের মন্তব্য আগবাম পোনপটিয়া কয়। দেখো ये लोग तो हमेशा से ही अयोध्या में से राम मंदिर का विरोध करते रहे हैं, कांग्रेस हो, सपा हो, आरजेडी हो, डीएमके हो, ये सभी, नेशनल कॉन्फ्रेंस हो, ये सभी एक ही थैली के चट्टे बट्टे हैं।
जिनकी भावनाएं हिंदुओं के विरोध में जाती हैं, भारत की आस्था के विरोध में जाती हैं, जिनका चरित्र तुष्टीकरण की नीति को पोषक करने वाला आतंकवाद समर्थक और मर्यादा पुरुषोत्तम प्रभु श्रीराम के आदर्शों के विपरीत जो लोग सदैव आचरण करते रहे हैं, ऐसे लोगों से इससे ज्यादा उम्मीद नहीं की जा सकती है। लेकिन ईश्वरीय सत्ता को चुनौती देने का मतलब विनाशकाली विपरीत बुद्धि, और यही वक्तव्य इन लोगों के आ रहे हैं। इनकी वास्तविक चरित्र को जनता के जनार्दन के सामने ये रख दे रहा है। हमेशा इनका प्रयास था, इंडी गठबंधन से जुड़े हुए जितने लोग हैं, कांग्रेस ने शुरू से प्रयास किया कि अयोध्या में राम मंदिर के मामले में माननीय न्यायालय से फैसला ना आने पाए, वो रोड़े अटकाते थे, ये स्वयं बैरियर बने हुए थे। इसके बाद जब ये मामला माननीय उच्चतम न्यायालय में भी गया, तब भी इन्होंने 9 वर्ष 8 7 8 वर्षों तक कुछ भी नहीं होने दिया इसमें। तो बाद में मोदी जी के नेतृत्व में जब सरकार बनी और फिर प्रक्रिया आगे बढ़ी, फिर राज्य में भी सरकार बनी और फिर इस प्रक्रिया को तेजी के साथ आगे बढ़ाया गया। आज माननीय उच्चतम न्यायालय ने फैसला दिया, आदरणीय प्रधानमंत्री जी के मार्गदर्शन और उनके नेतृत्व में आज अयोध्या में भव्य मंदिर का निर्माण, और देश और दुनिया का कोटि कोटि श्रद्धालु आकर के अपनी श्रद्धा को व्यक्त कर रहा है। যোগী আদিত্যনাথ উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী, আৰু লগতে আমি অসমৰ 4টা সমষ্টিৰ ভোটযুদ্ধৰ পৰিৱেশ দেখুৱাই গৈছোঁ। ভোটদানৰ হাৰ আমি আপডেট জনাই গৈছোঁ। ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ এতিয়া ভিৰ লাহে লাহে বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে ভোটগ্ৰহণ কেন্দ্ৰসমূহত। পুৱাৰে পৰা কিনকিনীয়া বৰষুণক নেওচেও ৰাইজে হাতে হাতে ছাতি লৈ ভোটাধিকাৰ সাব্যস্ত কৰিছে, বন্ধ উদযাপন কৰিছে ভোটাধিকাৰ সাব্যস্ত কৰি ৰাইজে। প্ৰথম দুটা পৰ্যায়তকৈ তৃতীয় পৰ্যায়ৰ ভোটযুদ্ধত ভোটদানৰ হাৰ বৃদ্ধি পাব বুলি আশা কৰা হৈছিল, যদিও প্ৰতিকূল বতৰে বিধি পথালি দিয়া ঠায়ে ঠায়ে পৰিলক্ষিত হৈছে। ঠায়ে ঠায়ে আহুকলীয়া পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়া হৈছে নিৰ্বাচনী বিষয়াসকল। 47 গৰাকী প্ৰাৰ্থীৰ আজি ভাগ্য বন্দী কৰিছে ইভিএমত ভোটাৰে। 4টা সমষ্টিত ভোটযুদ্ধ পুৱা 7 বজাৰ পৰা চলি আছে, বিয়লি 5 বজালৈ অব্যাহত থাকিব ভোটদান প্ৰক্ৰিয়া। সতীৰ্থ সাংবাদিক বলেন ভট্টাচাৰ্যৰ সৈতে সংযুক্ত হৈছোঁ। বলেন, বঙাইগাঁৱৰ বিভিন্ন ভোটগ্ৰহণ কেন্দ্ৰৰ পৰিৱেশ আপুনি আমাক দেখুৱাই আহিছে, এই মুহূৰ্তত কোনটো ভোট কেন্দ্ৰত আছে, ভোটাৰৰ শাৰী এই মুহূৰ্তত কেনেকুৱা, লগতে বতৰ বৰ্তমান কেনেকুৱা? জয়ন্ত, নতুনকৈ নামাকৰণ কৰা ভৱানীপুৰ সৰভোগ সমষ্টিত এই বিধানসভা সমষ্টিত এই মুহূৰ্তত উপস্থিত আছো, আৰু এই সমষ্টিটোত দেখিবলৈ পোৱা গৈছে বতৰৰ কিছু প্ৰভাৱ পৰিছে। আপুনি আমি পুৱাৰ ভাগৰ পৰা যিহেতুকে এই সমগ্ৰ বৰপেটা লোকসভা সমষ্টিত আমি দেখুৱাইছো পৰিৱেশ, গতিকে দেখিব পোৱা গৈছে যে ৰাতিপুৱা ভাগৰ অহা সেই বৰষুণে কিছু প্ৰভাৱ পেলাইছে। এই মুহূৰ্তত ভোটকেন্দ্ৰ আমি পৰিৱেশ দেখুৱাম, কিন্তু সমান্তৰালভাৱে ইয়াৰো কিছু পৰিৱেশ দেখুৱাম যে কিছু প্ৰভাৱ পৰিছে নহয় জানো বতৰে? অলপ পৰিছে, ৰাতিপুৱা তথাপি মানুহ অলপ হৈছিল, এতিয়া বৰষুণ এৰাৰ পিছত এতিয়া মানুহ আহি আছে। এতিয়া মানুহ আৰম্ভ আহিছে, এতিয়ালৈকে কিমানমান মানুহ? এতিয়ালৈকে এইটো ধৰক আপোনাৰ হেৰি 233 নম্বৰ PS, এইটো PSত 482 জন ভোটাৰ আছে, ইয়াৰে আপোনাৰ ধৰক এতিয়ালৈকে 150-160 জনমান পল হৈছে। আৰু আমি সামগ্ৰিকভাৱে যদি জয়ন্ত তেতিয়াহ'লে চাওঁ যে দেখিব পোৱা গৈছে যে প্ৰতিটো সমষ্টিত এই মুহূৰ্তলৈকে প্ৰায় 22-25% ভোটাধিকাৰ সাব্যস্ত হৈছে, গতিকে তাৰ তুলনাত গতিকে সেই সমষ্টিসমূহ সেইধৰণে আগবাঢ়িছে। গতিকে আমি এই মুহূৰ্তত দেখিছোঁ যে ভিতৰ ভাগৰ পৰিৱেশ দেখিবলৈ কিছু চেষ্টা কৰিছোঁ। সমান্তৰালভাৱে যিসকল এই মুহূৰ্তত দীঘলীয়া শাৰীত বা এই মুহূৰ্তত তেখেতসকল আছে, গতিকে তেখেতসকলে আচলতে কি ধৰণৰ বিচাৰে, কেনেকুৱা ধৰণৰ আচলতে এই নিৰ্বাচন, বাইদেউ কেনেকুৱা ধৰণৰ দেখিছে গোটেই পৰিৱেশ? ভাল দেখিছোঁ, পৰিৱেশ ঠিকে আছে। কেনেকুৱা ধৰণৰ এইবাৰ নিৰ্বাচন? ভালেই লাগিছে, আমাৰ চৰকাৰখনো আমি ভালকৈ নিব লাগিব আগবঢ়াই, সেইকাৰণে আমি ভোট দিবলৈ আহিছোঁ সকলোৱে ওলাই। সকলো আশা প্ৰত্যাশা নিশ্চয় এই EVMতে বুটামতে হ'ব নহয় জানো? হ'ব, এইটোৱে হ'ব। আমাৰ ভাল লগা চৰকাৰ এখন আমি আনিব লাগিব, গতিকে আমাৰ দেশখনো উন্নতি হ'ব লাগিব, সেইকাৰণে আমি ভোট দিবলৈ সকলোৱে ওলাই আহিছোঁ। আৰু যদি চোৱা হয় সমষ্টি পুনৰনিৰ্ধাৰণৰ পিছত সমষ্টিটোৰ নতুন নামাকৰণ আপোনালোকৰ সমষ্টি নহয় জানো? হয়। কেনেকুৱা? এতিয়া একো কোনো প্ৰভাৱ পৰা নাই সমষ্টিৰ কোনো নামকৰণ হ'লেও, ঠিকে আছে, আগৰ নিচিনাই হৈ আছে, মানুহ চব ভোট দিব ওলাই আহিছে, বতৰৰ কাৰণে অলপ হেৰি হৈছিল ৰাতিপুৱা, এতিয়া ঠিকে আছে।
মানুহৰ উৎসাহ আছে নহয় জানো আছে আছে আমাৰ তো যথেষ্ট উৎসাহ আছে সকলে ভালদৰে আৰু কোনো শান্তিপূৰ্ণভাৱে আমাৰ এটা ভোটদান হৈছে ইয়াত কোনো অসুবিধা হোৱা নাই কেনেকুৱা ধৰণৰ পৰিৱেশ দেখিছে সুন্দৰ পৰিৱেশ যিখন চৰকাৰ হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া নেতৃত্ব দেৰি চৰকাৰ চলি আছে সেইখন চৰকাৰক আমি ধন্যবাদ জনাইছো দেখক চাওক আজি উন্নয়ন ভৱানীপুৰ সমষ্টি সৰভোগ ভৱানীপুৰ যদিও নামাকৰণ হৈছে এইখন যথেষ্ট উন্নয়ন হৈছে উন্নয়নৰ পক্ষত আমি সদায় যে নতুন চাম হওক বা নতুন ভোটাৰ হওক সেইখিনি সদায় হেমন্ত বিশ্ব শৰ্মাৰ পক্ষপতিত আছে সেইটো আপোনালোকৰ পক্ষ আৰু কিন্তু আমি নিৰ্বাচনী যিহেতু আচৰণ বিধি থাকিব কিন্তু তাৰ সমান্তৰালভাৱে আমি পৰিৱেশ যিহেতুকে যন্ত্ৰ পুৱাৰ ভাগৰ পৰা দেখিছো সেই ধৰণে পৰিৱেশসমূহ দেখিবলৈ পোৱা গৈছে কিছু বতৰৰ বাধা বিঘিনি কিছু আছে আৰু সেই ধৰণে আচলতে কিন্তু যি ধৰণৰ দীঘলীয়া শাৰী এই দুপৰীয়া সময়ভাগত যদি চোৱা হয় তেতিয়াহ'লে কিন্তু থাকিব লাগিছিল সেই ধৰণৰ দেখিবলৈ পোৱা নাই এই ভোটকেন্দ্ৰটোত বাকীসমূহ ভোটকেন্দ্ৰটো তেনেকুৱা এটা পৰিৱেশ দেখিব পোৱা গৈছে তথাপি কিন্তু থমকি ৰব লগা হোৱা নাই ই ভি এম বক্সত ভোট দিবলৈ অহা কিন্তু লোকৰ সংখ্যা কিন্তু থমকি ৰোৱা নাই গতিকে স্বাভাৱিকতে এটা হয়তো প্ৰথম দ্বিতীয় পৰ্যায়ত যি ধৰণৰ এটা উৎসাহজনক এটা ভোটদান প্ৰক্ৰিয়া সম্পন্ন হৈছিলে গতিকে হয়তো সেইখন ছবি দেখিবলৈ পোৱা যাব বুলি এক প্ৰকাৰ আশা কৰিব পাৰি কাৰণ হয়তো তাৰ বাবে আমি হয়তো দুই প্ৰজন্মলৈকে অপেক্ষা কৰিব লাগিব তাৰপিছতো হয়তো সেই ছবিখন স্পষ্ট হ'ব যে কিমানমান ভোটাধিকাৰ সাব্যস্ত কৰিলে গতিকে এই মুহূৰ্তত সকলোৱে আশাবাদী সকলোৰে নিজৰ যিখিনি তেখেতসকলে বিচাৰে চৰকাৰখনৰ পৰা যিধৰণে আশা কৰে বা যিধৰণে তেখেতসকলে আচলতে এই মুহূৰ্তত আশা প্ৰত্যাশাৰ আজি জনতাৰ দিন আৰু সেই ধৰণে সকলোৱে উৎসৱ উদযাপন কৰিছে আৰু সকলোৱে ওলাই আহিছে এই সময়খিনি ধন্যবাদ বলেন আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক আৰু সময় যিমানেই বাগৰিছে বতৰো লাহে লাহে ফৰকাল হৈছে আৰু ভোটাৰৰ শাৰীও এই মুহূৰ্তত দীঘলীয়া হোৱা পৰিলক্ষিত হৈছে আগবঢ়াইছোঁ আমি দেশৰ বিভিন্ন প্ৰান্তৰ 94টা সমষ্টিৰ ভোটগ্ৰহণ কেন্দ্ৰৰ বিভিন্ন প্ৰান্তৰ পৰিৱেশ ভোটাধিকাৰ সাব্যস্ত কৰিছে फर्स्ट टाइम वोटर्स जो हमारे हैं और उसके अलावा जितने भी हमारे देशवासी हैं जहाँ जहाँ ना ही भरूच में और गुजरात में पर ऐसी बहुत और जगह है जहाँ पे आज चुनाव हो रहे हैं कि अपने वोट का अधिकार इस्तेमाल करिए ये सबसे बड़ा अधिकार लोकतंत्र में हमें मिला है और आज एक बहुत बड़ी लड़ाई हम लड़ रहे हैं हमने देख लिया है 10 वर्ष भाजपा की सरकार को और ट्रेलर जो आपने देखा है हम नहीं चाहते कि ये आगे जाके और इस तरीके से एक तानाशाही की सरकार चले तो मैं अपील करूंगी कि भावुक ना होना और देखना कि आप लोगों के घरों की स्थिति क्या है आप लोगों के बच्चों की स्थिति क्या है आप नौजवानों की स्थिति क्या है महिलाएं किस तरीके से घर चला रही हैं किसानों के किस तरीके से लोन माफ़ी नहीं हो रहे हैं मिडिल क्लास को टैक्स कितना भरना पड़ रहा है तो ये सब देख कर आप लोग बिना भावुक होए और अपनी आर्थिक स्थिति को देख कर देश के हालात को देख कर अपने वोट का अधिकार प्रयोग करें এয়া হেভিৱেইট প্ৰাৰ্থী আমি দেখুৱাইছোঁ আপোনালোকক টিভি স্ক্ৰীণত প্ৰহ্লাদ যোশী বিজেপিৰ প্ৰাৰ্থী অমিত শ্বাহ বিজেপিৰ হেভিৱেইট প্ৰাৰ্থী গুজৰাটৰ গান্ধীনগৰৰ পৰা তেওঁ প্ৰতিদ্বন্দ্বিতা কৰিছে হসমুখভাই পেটেল আহমেদাবাদ গুজৰাটৰ প্ৰাৰ্থী হসমুখভাই পেটেলৰো ভাগ্যবন্দী হৈছে ই ভি এমত জ্যোতিৰাদিত্য সিন্ধিয়া মধ্যপ্ৰদেশ গুণা সমষ্টিৰ পৰা তেওঁ বিজেপিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে শিৱৰাজ সিং চৌহান বিদৰ্ভ সমষ্টিৰ পৰা তেওঁ প্ৰতিদ্বন্দ্বিতা কৰিছে বিজেপিৰ হেভিৱেইট প্ৰাৰ্থী কংগ্ৰেছৰ হেভিৱেইট প্ৰাৰ্থী দিগ্বিজয় সিং মধ্যপ্ৰদেশৰ ৰাজগড় সমষ্টিৰ পৰা তেওঁ প্ৰতিদ্বন্দ্বিতা কৰিছে বিজেপিৰ প্ৰাৰ্থী অশোক শৰ্মা মধ্যপ্ৰদেশৰ ভূপাল সমষ্টিৰ পৰা তেওঁ প্ৰতিদ্বন্দ্বিতা কৰিছে পল্লৱী ডেম্পো বিজেপিৰ প্ৰাৰ্থী দক্ষিণ গোৱাৰ সমষ্টিৰ প্ৰাৰ্থী পল্লৱী ডেম্পো আৰু তৃতীয় পৰ্যায়ৰ নিৰ্বাচনত এনেদৰে হেভিৱেইট কেইবাগৰাকীৰো প্ৰাৰ্থী আজি ভাগ্য নিৰ্ণয় কৰিছে ভোটাৰসকলে वोट है और अपना जो अपनी अकल लगा के हम वोट कर रहे हैं क्योंकि हम चाहते हैं कि अब बदलाव आए हम चाहते हैं कि ये सरकार जाए हम चाहते हैं कि लोगों को न्याय मिले प्रधानमंत्री भी गुजरात भी किया उन्होंने जी अपना मतदान से वो परसेप्शन बिल्डिंग करने की बात होती है तो ये चुनाव में तो ये इस तरीके के स्लोगन और ये सब बातें चलती रहती है जुमले आपके भाई नजर नहीं आए भरूच में आपको लेकर भी सवाल उठा कि भरूच में आप भी नजर नहीं आए और
और आज मतदान का दिन है वो आज भी नहीं? नहीं, मेरे भाई रात को आने वाले थे पर उनकी तबीयत काफ़ी ख़राब हुई है तो वो नहीं ट्रैवल कर पाए, इस वजह से यहाँ नहीं है। ऐसा कुछ नहीं है, वो तबीयत ना ठीक होने के कारण नहीं आए। और रही बात भरूच की जो आपने पूछा, तो मैं हर जगह कांग्रेस पार्टी के कैंडिडेट्स के लिए कैंपेन कर रही थी। भरूच में कोई प्रोग्राम बैठ नहीं पाया, कुछ सेट नहीं हो पाया, इस वजह से मुझे यहाँ पे प्रचार करने का मौका नहीं मिला। नहीं, ऐसा नहीं है, क्योंकि पूरी कांग्रेस पार्टी, हमारे प्रदेश कांग्रेस, हमारा डिस्ट्रिक्ट कांग्रेस और बाहर से बड़े बड़े हमारे जो नेता हैं दिल्ली से बड़े बड़े, वो आके प्रचार करके गए हैं। तो कांग्रेस पार्टी पूरी तरह से भरूच में इंडिया अलायंस के साथ खड़ी रही है, पूरा समर्थन दिया है, पूरा लॉजिस्टिकल सपोर्ट से लेकर हर किस्म का सपोर्ट जो है कांग्रेस पार्टी ने दिया है। आपके परिवार का भी सपोर्ट इंडिया अलायंस प्रयाग प्रत्याशी के साथ? बिल्कुल 100% है, 100% है। ইফালে ৰাজ্যৰ তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ ভোটযুদ্ধত অৱতীৰ্ণ হোৱা 47গৰাকীৰ 15গৰাকী হৈছে কোটিপতি। এইগৰাকী প্ৰাৰ্থীৰ মাজত সবাতোকৈ ধনাঢ্য ধুবুৰী সমষ্টিৰ AIUDFৰ প্ৰাৰ্থী বদৰুদ্দিন আজমল। আজমলৰ সম্পত্তিৰ পৰিমাণ 155 কোটি টকা। বদৰুদ্দিন আজমলৰ স্থাৱৰ সম্পত্তিৰ পৰিমাণ 126 কোটি 70 লাখ টকাৰ বিপৰীতে অস্থাৱৰ সম্পত্তিৰ পৰিমাণ 28 কোটি 89 লাখ টকা। দ্বিতীয় স্থানত আছে বৰপেটা সমষ্টিৰ নিৰ্দলীয় প্ৰাৰ্থী দুলু আহমেদ। দুলু আহমেদৰ সম্পত্তিৰ পৰিমাণ 93 কোটি টকা, স্থাৱৰ সম্পত্তিৰ পৰিমাণ 57 কোটি 41 লাখ টকা, বিপৰীতে অস্থাৱৰ সম্পত্তিৰ পৰিমাণ 6 কোটি 16 লাখ টকা। তৃতীয় স্থানত থকা ধুবুৰীৰ কংগ্ৰেছ প্ৰাৰ্থী ৰকিবুল হুছেইনৰ সম্পত্তিৰ পৰিমাণ 25 কোটি টকা। ৰকিবুল হুছেইনৰ স্থাৱৰ সম্পত্তিৰ পৰিমাণ 22 কোটি 80 লাখ টকাৰ বিপৰীতে অস্থাৱৰ সম্পত্তিৰ পৰিমাণ 2 কোটি 49 লাখ টকা। গুৱাহাটীৰ কংগ্ৰেছ প্ৰাৰ্থী মীৰা বৰঠাকুৰৰ সম্পত্তিৰ পৰিমাণ 2 কোটি 37 লাখ টকা। মীৰা বৰঠাকুৰৰ স্থাৱৰ সম্পত্তিৰ পৰিমাণ 2 কোটি 10 লাখ টকাৰ বিপৰীতে অস্থাৱৰ সম্পত্তিৰ পৰিমাণ 27,44,000 টকা। গুৱাহাটীৰ বিজেপিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ সম্পত্তিৰ পৰিমাণ 1 কোটি 68 লাখ টকা। বিজুলী কলিতাৰ স্থাৱৰ সম্পত্তিৰ পৰিমাণ 1 কোটি 30 লাখ টকাৰ বিপৰীতে অস্থাৱৰ সম্পত্তিৰ পৰিমাণ 31,89,000 টকা। বৰপেটা ৰগপ তথা মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ মুঠ সম্পত্তিৰ পৰিমাণ 3 কোটি টকা। ফণীভূষণ চৌধুৰীৰ স্থাৱৰ সম্পত্তিৰ পৰিমাণ 2 কোটি 48 লাখ টকা আৰু অস্থাৱৰ সম্পত্তিৰ পৰিমাণ 79,56,000 টকা। একেদৰে ধুবুৰী ৰগপৰ প্ৰাৰ্থী জাভেদ ইছলাম, কোকৰাঝাৰৰ UPPLৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰী, একেটা সমষ্টিৰে BPFৰ প্ৰাৰ্থী খাম্পা বৰগোহাঁই, বৰপেটাৰ CPIMৰ প্ৰাৰ্থী মনোৰঞ্জন তালুকদাৰ, তৃণমূল কংগ্ৰেছৰ প্ৰাৰ্থী আবুল কালাম আজাদ, গুৱাহাটীৰ একম সন্তান ভাৰতৰ প্ৰাৰ্থী অমিতাভ শৰ্মা, বৰপেটাৰ নিৰ্দলীয় প্ৰাৰ্থী জগন্নাথ ৰয়, গুৱাহাটী সমষ্টিৰ নিৰ্দলীয় প্ৰাৰ্থী গকুল চন্দ্ৰ সিং, কাজী নেকিব আহমেদো কোটিপতি প্ৰাৰ্থী। দেশত তৃতীয় পৰ্যায়ৰ নিৰ্বাচন পুৱা 7 বজাৰ পৰা চলি আছে ভোটগ্ৰহণ প্ৰক্ৰিয়া। ৰাজ্যৰ 4 সমষ্টিৰ লগতে দেশজুৰি 94টা সমষ্টিত ভোটগ্ৰহণ। দেশৰ 10খন ৰাজ্য আৰু 2 কেন্দ্ৰীয়শাসিত অঞ্চলত 7 বজাৰ পৰা ভোটগ্ৰহণ অব্যাহত। অসমৰ 4খন আসন, বিহাৰত 5খন, ছত্তীশগড়ত 7, কৰ্ণাটকত 14, মধ্যপ্ৰদেশত 9, মহাৰাষ্ট্ৰত 11, উত্তৰ প্ৰদেশত 10, পশ্চিমবংগত 4, গুজৰাটত 25, গোৱাত 2, জম্মু কাশ্মীৰত 2খন আৰু দাদৰ আৰু নগৰ হাভেলী আৰু দিউত 2খন আসনৰ বাবে হৈছে ভোটযুদ্ধ। আনহাতে নিৰ্বাচন আয়োগে প্ৰকাশ কৰা তথ্য অনুসৰি এই পৰ্যায়ৰ অৰ্থাৎ তৃতীয় পৰ্যায়ৰ 12খন ৰাজ্য আৰু কেন্দ্ৰীয়শাসিত অঞ্চলৰ 95টা সমষ্টিৰ বাবে মুঠ 2,963গৰাকী প্ৰাৰ্থীয়ে মনোনয়ন দাখিল কৰিছিল। ইয়াৰে গুজৰাটৰ 26টা সমষ্টিত সৰ্বাধিক 658গৰাকীয়ে মনোনয়ন দাখিল কৰাৰ বিপৰীতে মহাৰাষ্ট্ৰৰ 11টা সমষ্টিৰ বাবে দাখিল হৈছিল 519খন মনোনয়ন পত্ৰ। মনোনয়ন দাখিল কৰা 2,963গৰাকী প্ৰাৰ্থীৰ মাজত মনোনয়ন বাতিল আৰু প্ৰত্যাহাৰ কৰাৰ পাছত নিৰ্বাচনত অৱতীৰ্ণ হৈছে 1,351গৰাকী প্ৰাৰ্থী। লক্ষণীয়ভাৱে গুজৰাটৰ চুৰাট সমষ্টিত ইতিমধ্যে বিজেপিৰ প্ৰাৰ্থীগৰাকী বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হৈছে। দেশৰ তৃতীয় পৰ্যায়ৰ ভোটযুদ্ধৰ বিশেষ সম্প্ৰচাৰ মহাসংগ্ৰাম আমি অব্যাহত ৰাখিম। সময় হৈছে এতিয়াৰ বাতৰিৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।